মোমাই তামোল ইহঁতে আহিছে যে মোমায়েকৰ ঘৰত, সেইকাৰণে এইটো হৈছে মোমাই তামোল। ইহঁত অহাৰ কাৰণে আজি মোমাই তামোল। ফোন কৰিলাম বোলো কিবা এটা ওলাইছে খাইছো বুলি, কৈছে মই পঢ়ি কৈ থকা সময় দিগদাৰ যাব নালাগে। মামী হয় মোমাই মই কি পিন্ধি চায়া কি পিন্ধি চা চাওকচোন কি পিন্ধি চা কি পিন্ধি চা চামা চেণ্ডেল দুপা চাওঁ বা চচমা তচমা কেনেকুৱা লাগিছে মীনা বাইদেউ মীনা বাইদেউ মীনা বাইদেউ আহি গৈছে আগতে আহিব নাই কৈছে, বৰশী মাৰিব পাৰিলো হয়চোন। মই ধৰিব লাগিব ন। হাই এভৰিৱান, স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে। আৰু ইফালেতো অলপ চলপ দেখাই দিছোঁ বাৰু, আমি মানে ক'লৈ আহিছোঁ, এইয়া হ'ল চাৰিআলিটো। আৰু ইফালে আমি আহিছোঁ মানে নাগতাত, মানে ক্লিনিকলৈ আহিছোঁ। আচলতে বহুত দিনত অহা নাছিলোঁ আৰু বাহঁতো আহিছে যিহেতু, গতিকে আহি গৈছোঁ আৰু ইয়ালৈ বোলো এবাৰ আহোঁ। ইয়াতে আজি খানাও হ'ব, আহি গ'ল দাদা। খুলি দিয়া, কোনে বন্ধ কৰি দিলে? দাদা খুলি দিয়া, বটাং মাত দিয়া, কোনে বন্ধ কৰিলে? যা এই তুমি পৰি থাকিবা, বটাং মাত দিয়া। হৰি অ ভিন্দ ৰজা, কোনে মাৰি দিলে? খুলি দিয়কচোন। জেঠু মাত দিয়া, আহিছেনে জেঠু? আহিছে হেৰি, কোনে কোনে মাৰি দিলে দৰ্জাখন? মানে সেইফালৰ পৰা মাৰ হৈ আছে। আচলতে আমি ওবলৈ আহিছিলোঁ তাক নানো বুলি, এইফালে এইফালেতো মাৰিব নোৱাৰে, সিফালৰ পৰা কোনে দৰ্জা মাৰিলে? সিয়ে মাৰিলে নেকি? ঠিক নাই, সিয়ে মাৰি দিলে চাগে। দৰ্জা মাৰিলে উলিয়াব নোৱাৰা হ'ল আমাৰ, থিয় হৈ আছে। আৰু তাক নোলাওঁ বুলি ভাবিছিলে আজি, কিন্তু তাইক মই উলিয়াব। ৰ মই মামাক ফোন কৰোঁ। দৰ্জা কোন কোনে মাৰি দিলে? কোনে মাৰিলে? কোনে মানে কোনে বতাহ নাই বন্ধ কৰা? ককাও নাই অহা, তুমি বন্ধ কৰিছা? সি বন্ধ কৰি দিছে? সি বন্ধ কৰিছা দৰ্জাখন? দৰ্জা কি বন্ধ কৰিছা? কোনে বন্ধ কৰি দিছে? কোনে বন্ধ কৰিছিল? আমি যাওঁ ক'ব, যাওঁ গা যাওঁ গা। আমাৰ হাঁহৰ মাংস ওলাই সেনা কোনো হাঁহৰ মাংস এইফালে ভিন্ন বনাই আছে। হাঁহে বেছিকে চলে ন এনেকুৱা বোৱাত, হাঁহৰ খাচী। এইফালে এইখিনি ভিন্দৰে ৰস দিছে দেই বোলে ৰস। এবাৰ মাংস জুতি চালোৱে ভিন্দৰে বনাই আছে তাত। আপোনাক উলিওৱা নাই, আপোনাক উলিওৱা নাই মই। এইফালে এইখিনি ৰস, ৰসখিনি জুতি চালোঁ ভিন্দ, ৰসখিনি কেনেকুৱা হৈছে? মাংস জুতিলে আছে দেই। ইনামে বা ইনামে বেলেগ মনত বহি আছে দেই।
Nama? Eh, depan kamu siapa? Soang. Makom mas. Mangkos itu lah suara itu lah apa nih? Apa? Hmm? Kau akan apa? Kau tidak mau. Kau mana kau dengan kau sekitar lo? Tapi sahaja no. Kau? Kau? Yes. Jauh kali video dalam aku kori lu, intu mau video check koran hal eh, baharu kor bersih lu, tadi alok panasnya hal mana hero, jadi itu katanya kiki botar, jadi apa ya teh kalau sahaja kori bung, gak tike ya tak kali itu gede banget hobole kalau ada bahar teki leh, mau teki leh, baki kami, bayi atau boleh luar, kami kita, kami itu taruh papa kusih lu, baki ma papa aja papa tuh kalo makan di boleh, haru kusum haru kusih school, tahun tuh lagi kalau bayi kalo baru duty leh, haru mana yang khodar jadi itu kalo asuh gede habis itu video tuh jauh kali video aja aku continue koru, gak tike, aja habis itu kita bona, kiki bona belum deh kan, kiki gak dia itu size এতিয়া তেন্তে ৰাতিপা মানে খাই বৈ আজৰি হৈ গলো আৰু এটা বেছি কথা কৈ থাকো ডাইৰেক্ট ৰেচিপিলে যাও আজিকে কি বনাও এইফালে এটো কথা লৈ লৈছো এটো বাহাতে আনিছিলে জকালি বহুত পকি গল বাৰ কথাটো এতিয়া তাকে এটো কাটি লওঁ এনেকে সাহে থকা নিচিনা লাগিছে নাইমে নেকি ও এনেকে সাহে কিন্তু বহুত পকি গৈছে কথাটো ডাঙৰ আছে দেই ভালকৈ বহুত ডাঙৰ আছে কিন্তু কিন্তু কেঁচা নিচিনাহে এইখিনি হ'লে কিমান ডাঙৰ দেখিছেনে এক্সট্ৰিয়া ওলাইছে কঁঠালখিনি কাটি বেলেগ এটা বাচনত লৈ ল'লোঁ বাৰু আৰু আচলতে ভাবিছিলোঁ কঁঠালখিনি পকা হ'ব কঁঠালটো যেনেকুৱা পকা দেখিছিলোঁ কিন্তু মানে এইখিনি হোৱাত যেনেকুৱা পকা দেখিছে এই চাইডটো কেঁচা নিচিনা হৈ আছে এনেকুৱা হ'লে আচলতে বেয়া হয় বনাবলৈ কঁঠালটো সম্পূৰ্ণ পকি যাব লাগে তেতিয়া ভাল হয় বাৰু তথাপিতো অকণমান চেষ্টা এটা কৰি চাওঁ আজি পাৰোঁনে নোৱাৰোঁ আৰু এতিয়া ইয়াৰ গুটিকেইটা গুচাই লৈছোঁ গুচাই এইটো এতিয়া মই মিক্সি জাৰটো দি লৈছোঁ কঁঠালটো যিমান বেছি পকা হয় সিমান ভাল হয় এইটো বনাবলৈ কিন্তু যিহেতু কঁঠালটো কেঁচা হ'ল ইমান দিগদাৰ হ'ব পাৰে চাগে চাওঁ কি হয় তথাপিতো মই অলপ পকা পকা চাই ল'বলৈ চেষ্টা কৰিছোঁ কিন্তু নাই সেই গোটেইবোৰ তেনেকুৱাই হৈ আছে এইখিনি এটা মিক্সি জাৰটো দি ল'লোঁ দি পেলাই এতিয়া মই এইটো পেষ্ট বনাই ল'ম মিহি এতিয়া এটা চৰিয়া লৈ লৈছোঁ আৰু ইয়াতে চাহ খোৱা কাপেৰে এইটো জোখৰ কাপেৰে চাৰিকাপ দি লৈছোঁ আটা লগতে এইটো ঘিউ লৈ লৈছোঁ ইয়াৰপৰা ডাঙৰ চামুচেৰে এক চামুচ দি লৈছোঁ ঘিউ আৰু ডাঙৰ চামুচেৰে দুচামুচ দি লৈছোঁ মিঠৈ ইয়াত মিঠৈ নিদিলেও হয় বা মিঠৈ সলনি চেনিও ব্যৱহাৰ কৰিব পাৰে যদি কঁঠালটো মিঠাটো বেছি হয় তেনেহ'লে মিঠৈ দিবই নালাগে আৰু এতিয়া যিটো যিখিনি কঁঠালৰ পেষ্ট বনাই লৈছিলোঁ সেইখিনিও ইয়াতে অলপ অলপকৈ দি যাম গোটেইখিনি বাৰু একেবাৰতে দি নলওঁ ইয়াত গোটেইখিনি পিছতে মই পানী ব্যৱহাৰ কৰা নাই পানী ব্যৱহাৰ কৰিব নালাগে বাৰু মিঠৈখিনি ভালকৈ ইয়াত মিহলি কৰি লৈছোঁ আটাৰ পৰিমাণ হিচাপত কঁঠালৰ বেষ্টো দি যাব মানে একেবাৰতে গোটেইখিনি দি নল'ব কঁঠাল যদি হয়তো কেতিয়াবা কঁঠালৰ পৰিমাণটো বেছিও হৈ যাব পাৰে আটা যিমান দিয়ে সেই হিচাপত মিলাই মিলাই এনেকৈ অকণমান অকণকৈ খান্দি খান্দি কঁঠালখিনি দি যাব ৰুটি বেলিলে যেনেকৈ আটাখিনি মঠি লয় তেনেকৈ এইখিনি মঠি ল'ব এইফালে এতিয়া কঁঠাল আৰু আটাৰ ডোটো ৰেডি হৈ গ'ল হেৰিব পাৰিছে আটা মঠাৰ দৰে ৰুটি বেলি ৰুটি বনালে যেনেকৈ আটাটো মঠি লওঁ তেনেকৈ কৰি লৈছোঁ আৰু এতিয়া মই এয়া কলপাত লৈ লৈছোঁ এনেকৈ এখন কলপাত লৈ লৈছোঁ আৰু কলপাতখনৰ ওপৰত অকণমান ঘিউ এনেদৰে লগাই লৈছোঁ ঘিউ সলনি ৰিফাইনো লগাই ল'ব পাৰে আজি যিহেতু সোমবাৰ আৰু সোমবাৰে পাপাই আজি পাপাই যিহেতু মানে ব্ৰত থাকে মানে তেল জাতীয় বস্তু একোৱে নাখায় বা মাছ মাংস যিহেতু খোৱা নহয় গতিকে মই আজি ৰিফাইন ব্যৱহাৰ কৰা নাই ঘিউতে বনাম গোটেইখিনি তাৰপিছত এইটো দি ল'লোঁ ইয়াত আৰু আন এখন কলপাতেৰে এনেকৈ ঢাকি অকণমান হেঁচি লৈছোঁ আৰু এতিয়া
itu beri nama sana kalpati kan alapan size itu hebat lagi mau aja itu kalpati kan mau katilu gotik ya apa yang terbaik selalu menikah hati jualan istilah biasa alapan masuk ya selalu aku mana udah dibalik bapak lagi kalpati kan itu roda sih naik aja botol tuh kita daur ya biasa udah pun naik itu roda dia naik gotik ya kalpati kan hebat nikah hati jualan itu biasa lo aduh kalau tuh ekon pati jadul ekon warm biasa আৰু গেছৰ ফ্লেমটো হাই কৰি দিয়া হৈছে এতিয়া মই বেলি লোৱা কলৰ পিঠাটো এতিয়া এনেকৈ দি এনেকৈ ঢাকন লগাই দি দিছোঁ আৰু এটো অকণমান এতিয়া মিডিয়াম ফ্লেম কৰি দিছোঁ আৰু এটো হয় মানে আকৌ মই আনটো পিঠা ৰেডি কৰি লওঁ এফালে কি সেম বছৰতে ঘিউ লগাই ল'লোঁ আৰু এতিয়া আটাৰ ডোটো লৈ লৈছোঁ আৰু এইখনতো অকণমান ঘিউ সানি লৈছোঁ এতিয়া আকৌ এইটো বেলি লওঁ আগৰ দৰে এনেকৈ বনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক ইয়াক অকণমান দেখাই দিছোঁ এতিয়া এইটো চাইড আকৌ ওলটাই দিছোঁ আৰু এইফালে এতিয়া প্ৰথম পিঠাটো ৰেডি হৈ গৈছে অকণমান আপোনালোকক দেখাই দিওঁ ফুৰিব পাৰিছে চাগে এনেকুৱা হৈছে সিজি আহিছে দুইটা হৈ কাঠখনেই খুলকি আহিল বাৰু তো এইটো নমাই লওঁ এইটো ৰেডি হৈ গ'ল এতিয়া আকৌ এনেকৈ আন এটা পিঠা বহাই দিছোঁ আকৌ এনেকৈ কেইখন এইফালে এয়া ৰেডি হৈ গ'ল কঁঠালৰ পিঠা আটা দি বনোৱা কঁঠালৰ পিঠা ৰেডি হৈ গ'ল আৰু এইকেইটা বেছি হৈছিলে কলপাত যিহেতু নাইকিয়া হৈ গ'ল পাপা থাকা হয় বাৰু কলপাত আনি দিলে হয় কিন্তু এতিয়া যিহেতু পাপা নাই ঘৰত গতিকে কলপাত নাইকিয়া হৈ গ'ল আৰু এই চাৰিটা লাডু বেছি হৈছে গতিকে এইকেইটাই মই এতিয়া ৰুটি বনাই লওঁ তাৰপিছত গোটেইখিনি আপোনালোকক ভালকৈ দেখাই আছোঁ তো এইফালে এয়া ৰেডি হৈ গ'ল কঁঠালৰ পিঠা আচলতে আটা দি বনাইছোঁ আপোনালোকক কৈছোঁ এই ভিডিঅ'টোতে আটা দিয়ে বনাইছোঁ বাৰু আগতে কি হয় মাহঁতে এনেকৈ ধৰি লওক ওচৰত ঢেঁকী চেকিও থাকে বা এনেকৈ যায় ঢেঁকী কেইগৰাকীমান লগ হয় এনেকৈ পিঠাগুড়ি খুন্দি পিঠাগুড়ি দিও বনায় আচলতে এইটো এই পিঠাটো বিশেষকৈ পিঠাগুড়ি দি বনালে বেছি ভাল লাগে কিন্তু আজিকালি আৰু ক'ত ঢেঁকী বিচাৰি ফুৰিব বা ক'ত তেনেকৈ পিঠাগুড়ি খুন্দি ফুৰিব ন তেনেকৈ কাৰো সময় নাইকিয়া হৈছে গতিকে চবেই শ্বৰ্টকাট কৰি থোৱা হৈছে আৰু সেই ময়ো সেই তেনেকৈয়ে কৰি থ'লোঁ আৰু যিহেতু এতিয়া পিঠাগুড়ি খুন্দি থকাও সময় নাই বা নহয়গৈ আৰু যিকোনো প্ৰকাৰে এয়া পিঠাগুড়ি চিনাকৈ খুন্দি থাকিবলৈও নহয়গৈ বা এনেকৈ ধৰক আগতে মাহঁতে জুইত বনায় কিন্তু আজিকালি আৰু ক'ত জুই ধৰি সেইবোৰ কৰি থকা যায় সেইবোৰতো নহয় গতিকে মই এনেকৈ গেছতে বনালোঁ গতিকে সেয়া আপোনালোকক দেখালোঁ আৰু আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক বহুত বহুত ধন্যবাদ এনেকৈ মৰম দি যাব যাতে ভাল ভাল ভিডিঅ' দি যাব পাৰোঁ তেন্তে ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট এটা নতুন ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম বাই বাই